যাবলৈ মন যায় বান্ধ হৈ নাগালেণ্ড কহিমা। বিজুছ মোৰ ফাৰ্ষ্ট লাভ নহয়। ব্ৰেকিং নিউজ, মোৰ সন্মুখত দেখিলে সঁচাকৈ কঁপনি উঠে। বিয়াৰ পিছত কিন্তু মই অনুভৱেই কৰা নাছিলোঁ যে বিয়া হ'লোঁ, কাৰণ মই যিজন মানুহৰ লগত বিয়া হৈছোঁ তেওঁ কেতিয়াও মোক সেই এনেকৈ বান্ধি থোৱা নাছিলে। মোৰ যিটো ভাষা মই সাংঘাতিক বেছি ভাল পাওঁ। নামটো কেনেকৈ পৰিলে? নামটো আচলতে মোৰ দেউতাই দিছিলে। এইটো এটা ফ্ৰেঞ্চ ৱৰ্ড। এইবাৰ ইলেকশ্যনত মোক জয়যুক্ত কৰে। মই আপোনালোকৰ যিখিনি অভাৱ অভিযোগ সেই সকলোখিনি পূৰণ কৰিবলৈ চেষ্টা কৰিম। ৰহিয়ে বলম জি যা।